Welcome back, guys. So, today's video is mulu or aseta Realme 3. So, yare unboxing to malo dekham. So, yate first time suwa to malo ke camera ase Realme camera ase 13 megapixel plus 2 megapixel front camera ase 13 megapixel. Thik ase. Screen size ase 15.8 centimeter. So, tumi directly sale 6.2 inches er baba. Thik ase. Weight to malo ke sale ifale 175 gram ase. Battery phale sale to malo ke 4230 mAh baba. আর লগতে কন্টেন্ট ওয়ান ফোন ওয়ান চার্জার ওয়ান ইউএসবি ডাটা কেবল সিম ইজেক্টর আর এইবিল থাকে ঠিক আছে তো ম্যানুফ্যাকচারড ওপো মোবাইলস ইন্ডিয়া প্রাইভেট লিমিটেড ওপোর তো নাম থাকিব তো ডাইরেক্টলি কুইক গাইড তোমালকে দেখা পাবা ইয়াতে রিয়েলমির ভালো ওরা কুইক গাইড আছে অলপমান দিয়া আছে ইয়াতে রিয়েলমির ওয়ারেন্টি আছে কিবা কিবি আছে এটা থাক সাইডত তাৰপিছত মেইন প্ৰাইচটো ইয়াতে বক্সত লিখা আছে তোমালকে দেখা পাই আছে 10999 বাট এইটো ফ্লিপকার্টৰ পৰা লৈছো 8999 ঠিক আছে ইয়াতে এটা ইউনিট দেখাই আছে কোয়ান্টিটি তো নেক্সট আছে তোমালকে ইয়াৰ ফালে চালে দেখা পাবা ইয়াতে টুইটাৰত ফলো কৰা আছে ফেসবুকত ফলো কৰা আছে ইউটিউবত ফলো কৰা আছে ইনষ্টাগ্ৰামত ফলো কৰা আছে তাৰ মানে কি কৈছে তাৰ মানে যোৱা ইয়াৰ টুইটাৰত @NilamNick লিখি কেনে সার্চ কৰা ফলো কৰা তাৰপিছত ফেসবুকত @NilamNick দাস লিখি কেনে ফলো কৰা মানে লাইক কৰি দিয়া পেজটো তাৰপিছত ইউটিউবত যোৱা YouTube/NilamNick যোৱা সাবস্ক্রাইব কৰি দিয়া এণ্ড ইনষ্টাগ্ৰামত যোৱা লগতে @NilamNick অফিচিয়েলত যোৱা আৰু ফলো কৰি দিয়া মই ফলো বেক কৰিম ঠিক আছে তো ওপৰ ফালে চালে ৰিয়েলমি দেখা পাবা ভিতৰত যদি চোৱা তোমালোকে কভাৰ এটা আছে যোনটো হোৱাইট কালাৰৰ একদম চিম্পল কভাৰ হয় তোমালোকে গম পোৱা যে কেইদিনমান ইউজ কৰাৰ পিছত ৰেড কালাৰ হৈ যায় একদম বকৱাস হয় তো আহিছোঁ মোবাইলৰ ফালে ঠিক আছে তো গাইজ তোমালোকে ৰিয়েলমিৰ ফ্ৰীৰ একদম তলৰ কৰ্ণাৰৰ ফালে চালে তোমালোকে লেফ্ট কৰ্ণাৰৰ ফালে চালে তোমালোকে ইয়াতে স্পীকাৰ দেখা পাবা ৰাইট তাৰপিছত যদি তোমালোকে ইয়াতে চাবা চাৰ্জাৰ পইণ্ট আছে তাৰপিছত এইফালে চালে তোমালোকে চেন্সাৰ দেখা পাবা ইয়াতে চেন্সাৰ আৰু লগতে মাইক আছে আৰু যদি এইফালে চোৱা একদম ৰাইট কৰ্ণাৰ ছাইডত চোৱা যদি তোমালোকে ইয়াতে হেডফোন জেক দেখা পাবা ৰাইট তাৰপিছত এইফালে চালে তোমালোকে সেই ইয়াতে পাৱাৰ আনলক বুটন পাবা ওপৰৰ ফালে একো নাই স্লিম ডিজাইন ছাইডৰ ফালে ভলিউম আপ কি ডাউন আছে ৰাইট ওপৰৰ ফালে এটা নজ দেখা পাবা যোনটো লাইক ৱাটাৰ ড্ৰপ নজ বুলি কয় ঠিক আছে তো ডিছপ্লেটো তোমালোকে বেষ্ট কোৱালিটি পাবা লাইক চাই কিনে ভাল লাগে ন মজা এটা ফিলিং হৈ যায় স্পীড আছে ন গুড তো ছেটিংছত যাওঁ আমি ছেটিংছত এবাৰ চাই লওঁ ছেটিংছত এবাউট ফোন ৰাইট তো এবাউট ফোনত তোমালোকে ৰিয়েলমি থ্ৰী দেখা পাই আছা মডেল আছে RMX 1825 কালাৰ অ' এছ ভাৰ্চন আছে ভাৰ্চন 6.0 এণ্ড্ৰইড ভাৰ্চন 9 মানে এণ্ড্ৰইড 9 পাবা তোমালোকে পাই আপডেট ঠিক আছে ডিভাইচত চালে তোমালোকে 16 GB ইণ্টাৰনেল ষ্ট'ৰেজ দেখা পাবা আৰু যদি ৰেমত চোৱা তোমালোকে ৰেম ইয়াতে 3 GB ৰেম পাবা ঠিক আছে 3 GB ভেৰিয়েণ্টৰ হয় তো কেমেৰাৰ ফালে আমি চাওঁ অলপমান তো ইয়াতে তোমালোকে পিকচাৰখন দেখা পাইছা বেয়া হোৱা নাই লাইক গম পায় আৰু গোটেইখিনি ক্লিয়াৰলি ন পিকচাৰ কোৱালিটি ঠিকেই আছে গাইজ তোমালোকে ইয়াৰে কেমেৰাৰ ছেটিংছত দেখা পাবা ফটো ৰেচিঅ' 4.3 ইয়াতে তোমালোকে চেঞ্জ কৰি ল'ব পাৰিবা লাইক কেনেকুৱা লাগে তোমালোকক ঠিক আছে ফুল স্ক্ৰীনো কৰিব পাৰা তাৰপিছত তোমালোকে টাচ কৰিলে টেক ফটো হৈ যোৱা আছে ভলিউম বুটনত শ্বাটাৰ ক্লিক আছে ফিংগাৰ প্ৰিণ্ট শ্বুটিং আছে যোনটো আমি কৰি থোৱা আছে ঠিক আছে তাৰপিছত ৱাটাৰমাৰ্ক যদি তোমালোকৰ লাগে যে আমি লাইক প্ৰমোশ্যনো কৰিম ৰিয়েলমিৰ মানে ফটোটো উঠাই কিনে তলত ৰিয়েলমি বুলি লিখি দিম একদম মজাকৈ তো সেইটো কৰিব পাৰিবা তাৰপিছত AI স্ক্ৰীণ ৰিকগনিশ্যন আছে তো আৰ্টিফিচিয়েল ইণ্টেলিজেন্সিৰ ফালৰ পৰা হয় ফেচ আনলক লাইক যোনটো তোমালোকৰ আগৰ ফ্ৰণ্ট কেমেৰা থাকে সেইটো কেমেৰাৰ পৰা কামত দিয়ে ঠিক আছে তো ইয়াতে প্ৰট্ৰেইট মোড আছে প্ৰট্ৰেইট মোড এটা ট্ৰাই কৰিছোঁ এনেকুৱা বেলেগ মই নেচাৰেল বস্তু পৃথিৱী চিঠিৱী লাইক পাহাৰ চাহাৰ দেখাব নোৱাৰিম তো এটা বক্সে দেখাই দিছোঁ ঠিক আছে তো গাইজ ইয়াতে তোমালোকে প্ৰট্ৰেইট মোডত চালে এইফালে মই তোমালোকক দেখাই দিছোঁ এইটো লাইক কলম থোৱা এটা সাজ আছে তো এইটোত এটা ক্লিক কৰি দেখাই দিছোঁ তো লাইক ব্লাৰটো ঠিকে আছে ইমান বেয়াও নহয় বাট ইমান ফিনিচিং ব্লাৰ নহয় কাৰণ 2 মেগাপিক্সেল কেমেৰা আছে তো বাট ঠিকে আছে অলপমান ছাইডৰ ফালে এইফালে অহা নাই নাম চাম ভালকৈ আহি আছে ৰিয়েলমি পিছফালৰটো দেখা পাইছে ৱাৰেণ্টি ইউজাৰ ইনফৰমেশ্যন ইউজাৰ নেম তো বহুত মানে লাইক ডিটেইল ভালকৈ দিয়ে আৰু কেমেৰাত কেমেৰাৰ টেনশ্যন নাই তো যেনেকৈ তাতে তোমালোকে লাইক ডিটেইল দেখা পাইছিলা পিছফালৰখিনি এইটোত ডিটেইল দেখা নকৰা এইটোত ব্লাৰ মজা ব্লাৰ হৈছে কাৰণ একদম ওচৰৰ পৰা লৈছোঁ তো ইয়াতে ৰিয়েলমি 3 চোৱা তোমালোকৰ একদম ধুনীয়াকৈ আহিছে তো গেম খেলি কিনে মজা লাগিব ইয়াতে পাবজি অলৰেডি ইনষ্টল আছে
লাইক মোবাইল লেজেন্ড ইনষ্টল আছে, পেটিএম ইনষ্টল আছে, কিবা কিবি আছে, বাট তোমালোকক মই পাবজি এবাৰ খেলি কিনে দেখাম, ঠিক আছে? রাইট, ওয়েট করা গাইজ। তো গাইজ, তোমালোকে দেখা পাইছা ইয়াতে পাবজি স্টার্ট হয়ে গেছে, যত পাবজির ফার্স্ট এনিভার্সারি চলি আছে, লাইক তার কারণে অলপমান ডিজাইন সিজাইন চলি আছে, উপরত মানে স্মুথ হয় অলপমান, লাইক গেম খেলি কিনে ভাল লাগে। তো তোমালোকে গেম বুস্টার পাই যাবা অলরেডি, ঠিক আছে? ওপর দৌড়ি আছো পিছফালে, লেগস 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 নামারে। তো তোমালোকে গাইজ ভিডিওটো চোৱা, লাইক ইয়াতে লেগস নামারে ইমান ন, আর লাইক স্মুথলি চলি আছে গেমটো, তো এইটো ভাল লাগে। আর আমি যাই চাও তলত কি হয়। তো এইটো লেভেল 2 মান হয় পাবজিটো, কারণ এইটো নতুন একাউন্ট হয়। আর বাকি এইবিলাকৰ কথা নকওঁ, ঠিক আছে? মই এটা প্রবলেমসর কথা কৈ আছো, ঠিক আছে? তো তোমালোকে ইয়াতে দেখা পাই আছা, ইয়াতে চোৱা তোমালোকে ডিসপ্লে অলপমান কাট যায়, ঠিক আছে? অলপমান সাইডৰ ফালে কাটি যায় যে লাইক তোমালোকে ভালকৈ দেখা নোপোৱা, বা মেপৰ ফালে চালে তোমালোকে মেপটো অলপমান কাটি গৈছে। তো এনেকুৱাই হয় পৰিস্থিতি। আৰু গেমটো হ'ল আৰু ন, গেমটো কিমান দেখা তোমালোকক, গেমটো মিনিমাইজ কৰি দিলোঁ, ঠিক আছে? তো তোমালোকে ওপৰৰ ফালে চুৱাইপ কৰি কেনে চোৱা, ইয়াতে তোমালোকে লাইক ইণ্টাৰফেচটো ভাল লাগে ন, নটিফিকেশ্যন ষ্টাইলটো, এইটো ডিজাইন আছে, ভাল লাগে। তাৰপিছত আৰু মোবাইলৰ বিষয়ে একো নেদেখাও, বেকফালে চাবা তোমালোকে, বেকফালে কালাৰটো তোমালোকে দেখা পাবা ভাল লগা। আৰু লগতে মই কেমেৰাৰ এই কেমেৰাৰে কেপচাৰ কৰা ভাল ভাল কেইটামান ফটো যদি পাৰোঁ দি দিম উঠাই কেনে, ঠিক আছে? তো এইটোৱে 11:49 হৈ আছে যেতিয়া মই ভিডিঅ' শ্বুট কৰি আছোঁ। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, ইয়াৰ ৰিয়েলমি 3 নামৰ এটা লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা, প্লাছ নীলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিবা। আজিৰ এই ভিডিঅ'টোত বাছ এইখিনিয়ে, অহাকালি আমি লগ পাম ঠিকে সময়তে, তেতিয়ালৈকে পিছ আপ, অ'কে বাই। Make way for the boss.